তাৰ ঘৰখনৰ বাহিৰতে হওক আজি মোৰ বেংক বেলেঞ্চ আছে সেইকাৰণে মই সিদ্ধান্ত ল'ব পাৰোঁ আংগুৰলতা বাইদেৱে যিখিনি কথা কৈছে যে ছোৱালীবিলাকে বিয়া হোৱাৰ আগতে নিজৰ বেংক বেলেঞ্চ বনাই ল'ব লাগে টকা পইচা বনাই ল'ব লাগে যাতে যেতিয়াই যি ইচ্ছা থাকে কৰিব পাৰে কাৰণ তেওঁৰ এতিয়া বেংক বেলেঞ্চ বহুত ভাল বহুত কোটি টকাৰ মালিক তেখেতে তেওঁ ইচ্ছা কৰে যিকোনো এখন গাড়ী কিনিব পাৰে তেওঁ ইচ্ছা কৰে যিকোনো এটা ফ্লেট কিনিব পাৰে ঘৰ কিনিব পাৰে মাটি কিনিব পাৰে মই গাড়ী এখন ল'ম বুলি ক'লে মই ল'ব পাৰোঁ এতিয়া মোক ঘৰ এটা লাগে বুলি ক'লে মই ল'ব পাৰোঁ যাৰ পইচা নাই যাৰ একাউণ্টত জিৰ' বেলেঞ্চ তাৰ সিদ্ধান্তটো জিৰ' হয়নে নহয় ভণ্টি কোৱা ভাল কথা কৈছোঁ নে কোৱা নাই পটককৈ বিয়া নহ'বা নাই কৰিছোঁ পটককৈ বিয়া নহ'বা প্ৰথমতে একাউণ্ট গৰম কৰি ল'বা তাৰপিছত হয়নে নহয় মোৰ হাত চকুৰি এটা গতিকে ছোৱালীবিলাককো তেওঁ আপোনাৰ পৰামৰ্শ দিছে উপদেশ দিছে যে ছোৱালীবিলাকে বিয়া হোৱাৰ আগতে স্বাৱলম্বী হৈ ল'ব লাগে বেংক বেলেঞ্চ বনাই ল'ব লাগে এই কথাষাৰ আপোনালোকে কিমানে সমৰ্থন কৰে গোটেই অসমত ভাইৰেল হৈছে ভিডিঅ'টো এখন মিটিঙত গৈছিল মিটিংখনত গৈ পিনে তেওঁ ছোৱালীবিলাকক আপোনাৰ তেওঁ উপদেশ দিছিলে কোনোবাই আপোনাৰ সমৰ্থন কৰিছে কোনোবাই সমৰ্থন কৰা নাই কিন্তু সঁচাকৈ এগৰাকী ছোৱালী বা এগৰাকী মহিলাই বিয়া হোৱাৰ আগতে নিজৰ বেংক বেলেঞ্চ বনাই ল'ব লাগে নেকি বা টকা পইচা আগতে উপাৰ্জন কৰাৰ ব্যৱস্থা কৰি ল'ব লাগে কি নালাগে সেই কথাটো এটা আলোচনা কৰাৰ বিষয় কাৰণ আজিকালি প্ৰায়ভাগ ছোৱালীয়ে আপোনাৰ কাম কৰে চাকৰি কৰে তাৰ ঘৰখনৰ বাহিৰতে হওক আজি মোৰ বেংক বেলেঞ্চ আছে সেইকাৰণে মই সিদ্ধান্ত ল'ব পাৰোঁ মই গাড়ী এখন ল'ম বুলি ক'লে মই ল'ব পাৰোঁ এতিয়া মোক ঘৰ এটা লাগে বুলি ক'লে মই ল'ব পাৰোঁ বহুতে আকৌ সামাজিক মাধ্যমত তেখেতৰ যিখন সংসাৰ আছে সেই সংসাৰখনৰ কথাও আলোচনা কৰিছে যে নিজৰ সংসাৰখনে তেওঁ বচাব পৰা নাই নিজৰ সংসাৰখনতে ভালকৈ টিকি থাকিব পৰা নাই নিজৰ হাজবেণ্ডক তেওঁ কি চৰ্চা কৰে কি চৰ্চা নকৰে নিজৰ হাজবেণ্ড বৰ্তমান কি অৱস্থাত আছে সেইটো ভালকৈ জানিও তেওঁ যেন নজনা ভাও জুৰি আছে সেইকাৰণে ৰাইজে আপোনাৰ সংসাৰখনৰ কথাও আপোনাৰ আলোচনা কৰিছে মোৰ চেনেলটো যিহেতু আপোনাৰ উঠি অহা ল'ৰা ছোৱালীবিলাকে চায় সেইকাৰণে মই ভাবিলোঁ যে ইয়াৰ ওপৰত এটা ভিডিঅ' বনোৱা যাওক সঁচাকৈ এই কথাটো আলোচনা কৰা যাওক যে একচুৱেলি বিয়াৰ আগতে এগৰাকী ছোৱালীয়ে স্বাৱলম্বী হোৱাটো উচিত হয় কি নহয় বা টকা পইচা উপাৰ্জন কৰাটো উচিত হয় কি নহয় বা টকা পইচা উপাৰ্জন কৰিলে কেনেকুৱা ধৰণৰ হেল্প হ'ব পাৰে অকল আঙুৰলতা বাইদেৱে কোৱা কথাখিনি কিমান দূৰ সঁচা সেই কথাখিনি মোৰ মুখৰ পৰা শুনাতকৈ আপোনাৰ এগৰাকী মহিলা যিনেকি মোৰ ৱাইফ হয় তাইৰ মুখৰ পৰা আপুনি কথাখিনি শুনক আপুনি বুজি পাব যে একচুৱেলি কথাষাৰ কিমান দূৰ সঁচা হয় আৰু আঙুৰলতা বাইদেউৰ কথাখিনি সমৰ্থন কৰিব পাৰি কি নাই শুনক তেখেতৰ মুখেৰে নমস্কাৰ ৰাইজ আপোনালোকে সকলোৱে ভালে আছে বহুত দিনৰ মূৰত মই আকৌ এবাৰ আহিলোঁ আপোনালোকৰ ওচৰত কথাটো হ'ল মই 2 দিনমান আগত আংগুৰলতা বাইদেউৰ ভিডিঅ' এটা দেখিছিলোঁ ভিডিঅ'টো দেখি মোৰ খুবেই ভাল লাগিছিলে তাতে মই কমেণ্টো পঢ়িছোঁ বহুতে ভাল পাইছে আৰু বহুতে বেয়াও পাইছে তেখেতে যিটো কথা কৈছে যে আজিৰ দিনৰ মহিলা ছোৱালীবিলাক নিজৰ ওপৰত স্বাৱলম্বী হোৱাটো জৰুৰী এইটো একদম ৰাইট কথা কৈছে কাৰণ আজিকালি যুগটোৱে হৈছে বহুত পাৱাৰফুল যুগ কাৰণ নিজৰ যদি হাতত টকা পইচা নাই নিজৰ যদি হাতত কাম নাই কোনোৱে পুচিবলৈ নাহে বুজিছা নিজৰ হাতত যেতিয়া পাৱাৰ থাকিব নিজৰ হাতত যেতিয়া টকা পইচা থাকিব নিজৰ হাতত যেতিয়া এটা বিজনেছ চাকৰি থাকিব তেতিয়া তুমি স্বাৱলম্বী মই এইটো কোৱা নাই যে এটা হাউচ ৱাইফো বেয়া মই সেইটো কোৱা নাই মই ছাপোৰ্ট কৰোঁ সেইটো বেয়া নহয় হাউচ ৱাইফ হিচাপেও বেয়া নহয় কিন্তু যুগটো যিহতে বহুত বেলেগ হৈ গৈছে সো সেইকাৰণে মই ক'ব বিচাৰিছোঁ যে এই যুগত নিজৰ ওপৰত থিয়া দিয়াটো খুবেই প্ৰয়োজন মানে নিজৰ ওপৰত স্বাৱলম্বী হোৱাটো খুবেই প্ৰয়োজন ঠিক আছে কওক এতিয়া বাৰু যেনেকৈ পুৰুষসকলে নিজে ইনকাম কৰে লাগে চাকৰি কৰে লাগে বিজনেছ কৰে লাগে যিয়ে নকৰক ইনকাম হিচাপে তো তেওঁলোকে নিজ ইচ্ছামতে কাম কৰে আমাক কিবা সোধে নেকি ৱাইফ হিচাপে সোধে দুই এটা কথা সোধে নুসুধা বুলি মই নকওঁ দেই সোধে কিন্তু তাৰ উপৰিও তেওঁলোকে কিবা ইচ্ছামতে ফুৰিব গ'লে কিবা ইচ্ছামতে কিবা কিনিব খুজিলে নিজৰ ইচ্ছামতে কিনিব পাৰে আপোনালোকে মানে নাই কথাটো মই কিন্তু মানো তেনেকৈ আমিও মহিলাসকলে হাউচ ৱাইফ হিচাপে অকল হাউচ ৱাইফ বুলি মই বুলি নহয় মানে কথাটো কৈছোঁ যিবিলাক হাউচ ৱাইফ হিচাপে তেওঁলোকে যিকোনো এটা কাম কৰিব বিচাৰিলে হাজবেণ্ডৰ পাৰ্মিশ্যন ল'ব লাগে হেৰা মই এইটো কৰিব পাৰিমনে হেৰা মই এইটো কিনিব পাৰিমনে হেৰা মোৰ মা দেউতাক কিবা এটা দিব পাৰিমনে সুধিব লাগে কিন্তু আজিকালি ক্ষেত্ৰত যদি আপোনালোকে নিজে ইনকাম কৰে সেই কথাটো সুধিব নালাগে
হা সেই কথাটো সুধিব নালাগে যে মই এইটো কৰিম নে মই সেইটো কৰিম নে মই এইটো কৰিম নে মই এইটো দিম নে সুধিব নালাগে বুজাবুজিৰ মাজত এনেকুৱা নহয় যে ৱাইফে ইনকাম কৰিছে বুলি হাজবেণ্ডক পাত্তা নিদিব বা হাজবেণ্ডে ইনকাম কৰিব বুলি ৱাইফক পাত্তা নিদিব সেইটো নহয় দেই মিলা প্ৰীতিৰ মাজত এই বুজাবুজিৰ মাজত এই বস্তুখিনি থাকিব লাগে মই এইটো বিচাৰোঁ আজিকালি যুগত আপোনালোকে প্ৰায়ে দেখি আছে যে হাজবেণ্ড ৱাইফৰ মাজত ডাইভৰ্চ হয় কি কাৰণত হয় কাজিয়া মাৰধৰ এইটো কাৰণত ডাইভৰ্চ হয় কথা মিল নাথাকে সো যেতিয়া ডাইভৰ্চ হোৱাৰ পাছত ছোৱালীজনী যেতিয়া ঘৰত যাব লগা হয় তাত ইনকাম নাই কাৰণ তাই হাউচৱাইফ হৈ ইমান দিনে চলি আছিলে সো এতিয়া তাই ক'ত যাব মা দেউতাকৰ ওচৰত যাব মা দেউতাকৰ ওচৰত গৈ কি কৰিব বহি খাব একো কৰিব নোৱাৰিব লগতে তাইৰ যদি দুই এটা বাচ্চাও হৈ যায় তে সেই মাক দেউতাকে সেই বাচ্চাটোকো পঢ়িব লাগিব ছোৱালীজনীকো পঢ়িব লাগিব ফিউচাৰ বৰবাদ সেই কাৰণে কৈছো যে ছোৱালী এজনী নিজৰ ওপৰত স্বাৱলম্বী হোৱাটো খুবেই প্ৰয়োজনীয় লগতে এই কথাটোও ক'ব বিচাৰিছো যে কিছুমান প্ৰায়ভাগ হৈয়ে থাকে গিৰিয়েকটো ঢুকাই গ'ল বহুত বেয়া লাগিল আৰু গিৰিয়েকটো ঢুকাই গ'ল এতিয়া ঘৈণাকৰ হাতত যদি কোনো ইনকাম নাই হাউচৱাইফ হয় লেডি তেতিয়াহ'লে তাই কি কৰিব তথাপি তাই মাক দেউতাকৰ ঘৰত যাব লাগিব মানে ইনকাম চ'ৰ্চ এটা থাকিলে কি সুবিধা হয় কেতিয়াবা হাজবেণ্ডত যদি জব গুচি গ'ল কেতিয়াবা যদি গাড়ীৰে গৈ থাকোঁতে হাজবেণ্ড যদি ঢুকাই গ'ল কিবা কাৰণত যদি ইমাৰ্জেঞ্চিত বা কিবা দুৰ্ঘটনাত এক্সিডেণ্ট হয় মানুহজন যদি ঢুকালে তেতিয়া সিহঁতৰ যদি ঘৰ এটা লোৱা আছিলে ফ্লেট লোৱা আছিলে বা কিবা ধাৰ আছিলে সেই ধাৰখিনি সেই ফ্লেটৰ লোনখিনি কেনেকৈ মাৰিব কোনে মাৰিব গিৰিয়েক ঢুকাই যোৱাৰ পিছত তেতিয়া ৱাইফে সেইখিনি হেল্প কৰিব পাৰিব সেইকাৰণে কৈছোঁ যে ইনকাম চ'ৰ্চ লেডি কৰাটো খুবেই প্ৰয়োজনীয় হা চ' আজিকালি ইনকাম চ'ৰ্চ মানে কি মই কৈ আছোঁ লেডিবিলাকক কৈ আছোঁ দেই ইনকাম চ'ৰ্চ যেনেকৈ আজিকালি তোমাৰ চাকৰি কৰিলে যে স্বাৱলম্বী সেইটো কথা নহয় তোমাৰ প্ৰথম কথা হৈছে চাকৰি তাৰপিছত দ্বিতীয় কথা হৈছে তোমাৰ বিজনেছ যেনেকৈ পাৰ্লাৰ শ্বপ খুলিব পাৰা ঘৰতে পাৰ্লাৰ শ্বপ খুলি দিব পাৰা তাৰপিছত তোমাৰ নিজৰ ঘৰ তাৰপিছত তুমি কেটাৰিং যেনে খানা বনোৱা তোমাৰ যদি হবি হয় খানা বনাই যদি তুমি ভাল পোৱা টেষ্টি খানা বনোৱা যেনেকৈ তোমাৰ ব্ৰেকফাষ্ট পুৰি চব্জি ডোচা ইডলি ভেজ থালি নন ভেজ থালি এইবিলাক যদি তুমি নিজে হাতেদি বনাব পাৰা পিঠা লাড়ু তুমি ঘৰৰ পৰাই বিজনেছটো আৰম্ভ কৰিব পাৰা একদম এনেকুৱা নহয় যে বিজনেছমেনে কি বাহিৰত দোকান খুলিব লাগিব সেইটো কথা নহয় ঘৰতো তুমি দোকান খুলি এইটো কাম কৰিব পাৰা অকল খানা খোৱাৰ ক্ষেত্ৰতে কোৱা নাই যেনেকৈ তুমি বিউটিচিয়ান যদি শিকিছা তুমি ঘৰত থাকিও তুমি পাৰ্লাৰ কৰিব পাৰা এটা ৰুমত ধুনীয়াকৈ তাৰপিছত তুমি খানা ছাপ্লাই দিব পাৰা তুমি কোনোবাক ধৰি লও যিবিলাক তোমাৰ বেচেলাৰ থাকে মানুহ সেইবিলাকক তুমি খানা ছাপ্লাই কৰিব পাৰা তুমি এইখিনি কথা জানিব লাগিব চ' সেইকাৰণে মই কৈছোঁ অকল চাকৰি কৰিলে নহয় চাকৰিৰ বাহিৰেও বহুত ধৰণৰ বিজনেছ আছে যেনে পাৰ্লাৰ এইবিলাক মই কৈছোঁ ইত্যাদি আৰু বহুত ধৰণৰ আছে চ' সেইকাৰণে নিজৰ ভৰি চম্ভালি নিজৰ ভৰিত তুমি নিজে থিয় দিয়াটো খুবেই প্ৰয়োজনীয় ঠিক আছে আৰু মই বেছি ক'ব বিচৰা নাই কিন্তু আংগুৰলতা বাইদেউ যিখিনি কথা কৈছে মই খুবেই ভাল পাইছোঁ কিন্তু তাতে যদি আংগুৰলতা বাইদেউ এটা ৰক লগাই দিলে হয় আৰু এটা পইণ্ট যদি লগাই দিলে হয় সেই পইণ্টটো হৈছে তেখেতে যদি ক'লে হয় যে অকল টকা পইচা গঢ়িলে নহ'ব লগতে তোমালোকে অলপ ভাল শিক্ষাও ল'ব লাগিব ল'ৰা ছোৱালীবিলাকে ভাল শিক্ষা মানে কি কওকচোন প্ৰথমটো হৈছে ৰেছপেক্ট ৰাখিব লাগিব ডাঙৰৰ মা দেউতা হাজবেণ্ডৰ মা দেউতা ওচৰ চুবুৰীয়া ভাল মানুহ লগত বহা উঠা অকল টকা গঢ়িলেও নহ'ব টকাৰ লগতে এইখিনি কথাও জানিব লাগিব নিজৰ সংসাৰখন নিজৰ ঘৰখন কেনেকৈ চম্ভালি ৰাখিব লাগে ঠিক আছে যেনেকৈ মই এজনী হাউচৱাইফ মই বিজনেছো সৰু সুৰা দুই এটা আছে এইটো বাৰু মই নকওঁ চ' মই নিজে যেনেকৈ মোৰ ঘৰখনো চম্ভালি আছোঁ নিজৰ ঘৰখন লগতে মোৰ মা দেউতাৰ ঘৰখনো চম্ভালি আছোঁ লগতে মোৰ শাহু মাহঁতৰ ঘৰখনো মই চাওঁ তেনেকৈ মই দুইজনৰ মাজত মোৰ হাজবেণ্ড আৰু মোৰ মাজত বুজাবুজিৰ মাজত আমাৰ এই তিনিখন ঘৰ চলি আছে মোৰ নিজৰ ঘৰ মোৰ মাৰ ঘৰ আৰু মোৰ শহুৰ দেউতাৰ ঘৰ ঠিক আছে তেনেকৈ এজনী ছোৱালীও সেই কথাখিনি জানিব লাগিব অকল এইটো কথা নহয় যে মই ইনকাম কৰিছোঁ মই বিন্দাছ বাৰ্থডে কেৰাপ নকৰোঁ সেইটো কথা নহয় দেই লগতে এইখিনি কথাও মনত ৰাখিব লাগিব
তাই নিজৰ ঘৰখনক যেনেকৈ মৰম কৰে মা দেউতাকৰ ঘৰখনক যেনেকৈ মৰম কৰে তেনেকৈ হাজবেণ্ডৰ ঘৰখনতো মাক দেউতাকক তেনেকৈ ৰেচপেক্ট দিব লাগিব মৰম দিব লাগিব অকল টকা গৰিলে নাই এইখিনি কথা যদি আংগুৰ বাইদেউ যদি ক'লে হয় আংগুৰলতা বাইদেউ যদি ক'লে হয় খুবেই ভাল পালোঁ হয় যে টকাৰ লগত তোমালোকে এই কথাখিনিও মনত ৰাখিবা যাতে টকা পইচা গঢ়াৰ পিছত বেংক বেলেঞ্চ গঢ়াৰ পিছত যাতে এইখিনি কথা সদায় মন ৰাখিবা যে সদায় চবকে ৰেচপেক্ট কৰিবা লগতে মা দেউতা শহুৰ দেউতা যিমানখিনি হাজবেণ্ডৰ ৰিলেশ্যনশ্বিপটো ভালে বজাই ৰাখিবা তাৰ লগতে তোমালোকে আগবাঢ়িবা